নিশ্চয়কৈ গীতাশ্রী পূজা আনন্দৰ মাজতে আমি পুনৰবাৰ কৈছো নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক পৰে পৰে বাতৰি সম্প্ৰচাৰ কৰি আছো যে গুৱাহাটী মহানগৰ যি হেঙেৰাবাৰী এলপি স্কুল আছে এলপি স্কুলৰ সমীপতে এটা নিশংস হত্যাকাণ্ড সংঘটিত হৈছে আৰু যি তিলেশ্বৰ দাস ওরফে তিলে নামৰ যুৱকজন আছিল তিলে নামৰ যুৱকজনে এজন খগেন দাস নামৰ যুৱকজনক হানি খুচি হত্যা কৰিছিল আৰু হত্যা কৰাৰ পিছতো তেওঁ যি হত্যা কৰাৰ পিছত যিহেতু খগেন দাস নামৰ যুৱকজন ঢলি পৰি আছিল ঢলি পৰি থকাৰ পিছতো তেওঁ তিলেশ্বৰ আছে পুনৰবাৰ গৈ তেওঁক উপদ্ৰৱ কৰি তেওঁ আক্ৰমণ কৰিছিল আৰু দেখ আমি সমগ্ৰ ভিজুৱেল নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক দেখাই আছো যে কেনেদৰে সেই তিলেশ্বৰ নামৰ যুৱকজনে খগেন দাসক হত্যা কৰিছিল আৰু হত্যা কৰাৰ পিছতো তেওঁ পুনৰবাৰ তেওঁক আক্ৰমণ কৰিছিল আৰু আমি ওচৰৰ যি প্ৰত্যক্ষদৰ্শী আছিল বা ওচৰ চুবুৰীয়া যিসকল আছিল তেওঁলোকৰ ভাষ্যও শুনাইছোঁ যিহেতু তেওঁলোকৰ মাজত পুৱাৰে পৰা বিভিন্ন ধৰণৰ মতানৈক্য হৈ আছিল আৰু প্ৰায় 6 বজামানৰ পৰা মতানৈক্য হৈ আছিল আৰু এইখন ঠাইতে মই সতীৰ্থ অপূৰ্বক দেখুৱাবলৈ অনুৰোধ জনাইছোঁ এইখন ঠাইতেই যি খগেন দাস আছিল খগেন দাস নামৰ যুৱকজন মৃত খগেন যুৱক দাস এইকণতে ঢলি পৰি আছিল আৰু এইকণত ঢলি পৰাৰ পিছতেই পুনৰবাৰ তিলেশ্বৰ নামৰ যুৱকজনে আহি তেওঁক উপদ্ৰৱ কৰি আক্ৰমণ কৰিছিল আৰু প্ৰায় 7মান বজাত তেওঁ এখন দীঘল চুৰি লৈ তেওঁ মূৰত প্ৰথমে আক্ৰমণ কৰিছিল আক্ৰমণ কৰাৰ পিছত পেটত তেওঁ আক্ৰমণ কৰিছিল পুৱাৰ ভাগত যিহেতু মানুহ শান্ত অৱস্থাত থাকে কিন্তু দেখা পোৱা গৈছে যে যি এই তিলেশ্বৰ বোলা যুৱকজন আছিল তিলেশ্বৰ নামৰ যুৱকজনে পুৱা ভাগতে এখন হাতত চুৰিলে ঘূৰি আছিল ইয়াৰ পৰা এটা কথা অনুমান কৰিব পাৰি যে হয়তো তিলেশ্বৰে ভাৱে পূৰ্ব পৰিকল্পিত আছিলে হত্যাকাণ্ড নহ'লে হয়তো তেওঁ যিহেতু সুৰাসক্ত অৱস্থাত আছিল বুলি ইতিমধ্যে জানিব পৰা গৈছে সুৰাসক্ত অৱস্থাত থকা বাবে হয়তো তেওঁ দুয়োজনৰ মাজত মতানৈক্য হৈছিল আৰু যিহেতু দুয়োজন পেচাৰ টমটম চালক আছিল মই পুনৰবাৰ কৈছোঁ যে যিহেতু দুয়োজন পেচাৰ টমটম চালক আছিল গতিকে তেওঁলোকৰ মাজত যাত্ৰীক লৈ বা আন কিবা কাৰণেও তেওঁলোকৰ মতানৈক্য হ'ব পাৰে বা মতভেদ হ'ব পাৰে এটা কথা স্পষ্ট হৈ পৰিছে যে যাত্ৰীক লৈ হয়তো তেওঁলোকৰ মাজত মতভেদ নহ'ব পাৰে কিন্তু এটা কথা স্পষ্ট হৈ পৰিছে যে তেওঁ পূৰ্ব পৰিকল্পিত হ'ব পাৰে এই হত্যাকাণ্ড নহ'লে তেওঁ বিভিন্ন কাৰণত বা আগৰ তেওঁ কিবা শত্ৰু মনোভাৱ থাকিলে বা তেওঁলোকৰ মাজত কিবা শত্ৰুতা থাকিলে এনেধৰণৰ ঘটনা সংঘটিত হ'ব পাৰে আমি ইতিমধ্যে পুলিচ যি আৰক্ষী প্ৰশাসন আছে আৰক্ষী প্ৰশাসনৰ পৰাও মত লৈছোঁ তেওঁলোকৰ পৰা জানিবলৈ চেষ্টা কৰিছোঁ যে কি কাৰণত এনেকুৱা ধৰণৰ ঘটনা হ'ব পাৰে কিন্তু এটা কথা স্পষ্টকৈ ক'ব লাগিব যিহেতু যিয়ে তিলেশ্বৰ নামৰ যুৱকজন আছিল তিলেশ্বৰক ইতিমধ্যে দিছপুৰ আৰক্ষীয়ে আটক কৰিছে আৰু পৰৱৰ্তী সময়ত এটা কথা স্পষ্টকৈ ক'ব পৰা যাব যে তিলেশ্বৰে কিয় তেওঁক হত্যা কৰিলে খগেন দাস নামৰ যুৱকজনক কিয় হত্যা কৰিলে আমি বৰ্তমান যিহেতু নিউজ 18 অসম নৰ্থ ইষ্টৰ সমূহ দৰ্শকক জনাই আছো যে পুৱাৰ যি নিশংস হত্যাকাণ্ড গুৱাহাটী মহানগৰীৰ দশমীৰ দিনা যি অসুৰৰ তাণ্ডৱ নিশ্চয়কৈ অসুৰ বুলিয়ে ক'ব লাগিব যিজন লোকে হত্যা কৰিছে বা যিয়ে তিলেশ্বৰ ওৰফে তিলে নামৰ যুৱকজন আছিল আমি ক'ব বিচাৰিছোঁ যে গুৱাহাটী মহানগৰীত এনেকুৱা ধৰণৰ ঘটনা এয়াই প্ৰথম নহয় আগতে এনেকুৱা ধৰণৰ ঘটনা হৈছে কিন্তু এইটো ঘটনা সম্পূৰ্ণকৈ পৃথক বুলি ক'ব লাগিব কিয়নো এটা কথা নিশ্চয়কৈ ক'ব লাগিব যে পুৱাৰ ভাগত এনেধৰণৰ ঘটনা সংঘটিত হৈছে যিহেতু কালি নৱমী আছিল নৱমীৰ উৰে নিশালৈকে যান জঁট আছিল আৰু সকলো লোক মন্দিৰৰ পৰা বা যিসমূহ পূজা গৃহৰ পৰা আহিছিল আৰু ঘূৰি আহোঁতেই হয়তো পুৱাৰ ভাগলৈকে তেওঁলোকে এনেদৰে আছিল লগতে আছিল কিন্তু এটা কথা স্পষ্টকৈ যে পুৱা প্ৰায় 6 বজামানতেই তেওঁলোকে দুয়োৰে মাজত হতাহতি লিপ্ত হৈছিল আৰু যি এই তিলেশ্বৰ আছিল আৰু যি তিলেশ্বৰ নামৰ যুৱকজন আছিল আৰু আন যিজন খগেন দাস নামৰ যুৱকজন আছিল দুয়োৰে মাজত পুৱাৰ ভাগতে হতাহতি লিপ্ত হৈছিল আৰু তিলেশ্বৰ দাসে খগেন দাসক এখন চকীৰে তেওঁ প্ৰহাৰ কৰিছিলে প্ৰহাৰ কৰাৰ পিছতেই এগৰাকী মানুহ আমি ইতিমধ্যে ভাষ্য শুনাইছোঁ যে এগৰাকী মানুহৰ সৈতেও তেওঁলোকে তৰ্কাতৰ্কি লিপ্ত হৈছিল তাৰপিছতেই যি তিলেশ্বৰ নামৰ যুৱকজন আছিল তিলেশ্বৰ নামৰ যুৱকজনে এই খগেন দাসক এখন চুৰিৰে হানি খুচি হত্যা কৰিছিল কিন্তু দাদা ইতিমধ্যে আটক কৰিছে বুলি গম পোৱা গৈছে তিলেশ্বৰ ওৰফে তিলে নামৰ যুৱকজনক তেওঁৰ পৰা কিবা জানিবলৈ সক্ষম হৈছে নেকি বা তেওঁৰ বিষয়ে এতিয়ালৈ কোনো মানে ক্লু পাইছে না যেতিয়া মানে ল'ৰাটো হেৰি কৰিছে এজনে কৈছে ভিডিঅ' ৰেকৰ্ড কৰিছে মানে কোনে কৰিছে ক'ব নোৱাৰে মই লাহেকৈ মানে হেৰি কনফিডেঞ্চিয়েলি কোনে ভিডিঅ' ৰেকৰ্ড কৰিছে এইটো ওলাবলৈ চেষ্টা কৰি আছো ঠিক আছে এখন মানে তিলেশ্বৰটো হ'লগীয়া সি ই ৰিক্সা ড্ৰাইভাৰ এই তিলেশ্বৰ মানে হেৰি ল'ৰাটো ই ৰিক্সা যাব একেলগত মানে হেৰি চালানী গাড়ী তাৰপিছতে মানে গাড়ী চালানীৰ পিছতে কি হৈছে কি নাই এইটো ভাল কৰি মানে সুধিব লাগিব জানিব লাগিব।